এশ টকা লৈছে ইভেন। আজি লক্ষী পূজাৰ কাৰণে মইনা বঢ়িয়াকে কিবা কিবি ধলা, এতিয়া আৰু মোৰ কিবা কিবি ধোৱা নাই বুলি কৈ আছে। এতিয়া মই বঢ়িয়াকে গা চা ধুওঁ, গা চা ধুই দেখাই আছো আৰু, চাই থাকোঁ। গা ধুই উঠি তাই কিবা বকি আছে, ঠিক ঠিককে তাই এতিয়া মোৰ তাৰমানে ফোনটো চাই আছে, ক'ত কি হ'ল কি হোৱা নাই এইটো চাই আছে। এই এই কালি ফোন কৰিছিলোঁ, কালি ফোন কৰা নাই চাই আছে। এই এই কালি ৰাতি কোনে ফোন মাৰিছিলে বলি চোতাল মুচি আছে পূজা বুলি আৰু কি এইয়াকে এইডাল আছে আজিকালি সেনেকুৱাই চব বস্তু ডাঙৰ ডাঙৰ। আৰু মইনা বঢ়িয়াকে এয়া মুচি আছে পূজা বুলি, লক্ষী পূজা বুলি। আৰু মই ৰ'দ পুৱাই বহি আছোঁ, মানে বিৰাট কিবা লাগিছে গাটো, পানী লগা জ্বৰহান হৈ গৈছে আৰু হাঁচি হাঁচি অৱস্থা বেয়া হৈছে। অলপতে ৰ'দ বহোঁ, বহি পেলাই অকণমান সোমাম, মানে গাটো বহুত বেছিকৈ বেয়া লাগি আছে মোৰ, খাই নাই বাৰু এতিয়ালৈকে, চাৰে এঘাৰটা হৈ গ'ল। আৰু আজি নাখাওঁ বাৰু লক্ষী পূজাৰ কাৰণে, ভাত নাখাওঁ, আকৌ একে সন্ধিয়া সত্ৰ খাই পেলাই নাইট ডিউটিলৈকে যাম আৰু। এইয়া আহি গ'ল চাহ, আৰু মায়া চাহ বঢ়িয়াকে লৈ আহিল, এতিয়া চাহটো খাই দিওঁ। চাহ খাওঁ হৈ গ'ল, এতিয়া এইখিনি ধুই দিব লাগিব তাৰমানে মাইক, ধুই পেলাই দিওঁ বঢ়িয়াকে। শাহুৱাক বঢ়িয়া ইফালে থিয় হৈ আছে, ইহঁত এটা প্ৰশ্ন সোধোঁ। সেই প্ৰশ্নটো হ'ল, সৰস্বতী পূজা দিনত হৈ লক্ষী পূজা কিহকণ ৰাতি হয়, যদি জানে কমেণ্ট কৰি জনাওঁ, কোন কোনে জানে দেখা যাব আৰু। এয়া আমি ফুলৰ খেতি কৰিছোঁ, এইবাৰ বেলেগ বেলেগ চিষ্টেম তাৰ এটা ফুলৰ হেৰি গাছিলে বনাইছোঁ, আৰু এইডাল এডাল আছে, এনেকৈ আছে বঢ়িয়াকে। কেনেকুৱা হৈছে অলপমান ঘুমালোঁ, ঘুমাই থাকোঁতে কিহৰ কাৰণে বা ঘুমাই থাকোঁতে মুৰব্বী উঠিছে, মানে ঘুমি দি যাই আছোঁ, সাৰি পিছোঁ মুৰব্বী উঠিছে, আকৌ ঘুমি দিয়াইছে। আৰু এতিয়া মানে এতিয়া পূজা নগলত আৰম্ভ হ'ব, কথা হ'ল কি মই থাকবা নোৱাৰিম, নাইট ডিউটি আছে, গতিকে এতিয়া অকণমান খিচাৰি ভাত খাই যাওঁ, খাই পেলাই যাওঁ। এতিয়া সন্ধিয়া হ'বই, খিচাৰি ভাত খাওঁ খাই, আৰু অকণমান পিছত যাম মই ডিউটিলৈকে। আৰু এইটো মায়ে মায়ে তাৰমানে চাহ বহা পাইছে, আৰু এইখন পুৰা দেখা লেতেৰা লেতেৰা লগা হান হৈছে, কিন্তু এইগিলা পুৰা চাল চাল এৰি গৈছে গোটাই, আৰু চাহটো খাওঁ, কিয়াবা এৰি গ'ল মানে ৰংটো ইমান ঠিক নাছিল, আৰু চাহটো বঢ়িয়াকৈ হেৰি কৰোঁ, মই ডিউটি যাব ওলাওঁ। আৰু ইফালে দেউতাই মানে যোগাৰ কৰি আছে আৰু ঠগীৰ কাৰণে, আৰু বুট, তাৰপিছত পাত চাত কাটি ৰেডি। আৰু এইয়া তাৰমানে আমাৰ ঘৰৰ অৰ্মিতাইটো, অৰ্মিতাটো বক্সি বঢ়িয়াকৈ গাছতে বক্সি, আৰু এইটো আজি দিয়া যাব। এইডাল চাৰ্জাৰে দিহে কলিঙে এইটো চাৰ্জ দিব, দিয়ে সোনকালে, তাই নিবা আহিছে তাৰমানে নিব কাৰণে। আৰু এই টিফিনকেইটা ধোৱা হৈ গ'ল, কিন্তু আজি মই টিফিন নেনো, মাজে মাজে টিফিন নেওঁ, আজি নেনো। আৰু এয়া বঢ়াকে ধুই পেলাই থৈ দিছে দেউতাই বুট চুট, আজি চব ধৰা পৰিল, মই নিজৰ তাৰপৰা পইচা ল'লি দেখাৱা, এতিয়া ৰমৰ খাজানাটো মই কাকো নাখা, এই সেইখিনি মাজত এটা হেৰি আছে, চাওঁ মাজত বুলি কওঁতে সেইটো হ'ব নেকি। যাব অলপ ৰেডি হৈ গ'লো, মানে এইটো আগত বান্ধি পেলাই লৈ যাম, আৰু কিবা চুক্তি কৰি আছে, ছয়শ টকা লৈছে নাই লোৱা, এই পাঁচশটো ল'লো, এশ টকা থৈ দিছোঁ। এতিয়া এৰ হয়, এতিয়া যাওঁ মই ডিউটিত। আৰু এতিয়ালৈ যদি আপোনালোকে আমাৰ এই ইউটিউব চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনে চেনেলত ছাবস্ক্ৰাইব কৰক, আৰু যদি ফেচবুক পেজত চাইছে পেজটো ফ'ল' কৰি দিয়ক। কালি এটা ধুনীয়া ব্লগ হ'লো, কম আজিলৈ বাই বাই, গুড নাইট। হেপী লক্ষী পূজা বুলি নকয় কি আকৌ, হেপী লক্ষী পূজা, হেপী লক্ষী পূজা সকলো লাগে।